Hey guys, welcome back. Aku lagi punya beberapa swagam jenah cerita notun video lagi. Gombay saya jadi kurang guys, so sulika dili, sulika memang biasa kita dili. Baki, ama ghost order, bahuwan itu apa sih? So tali jam, apna ka lekhaus sesta kuri bahuwan itu kiyah, jihni pahu zanam. So dunia kamu salah dili, sunyal kau saya kamu sa. So itu tali jam, baki itu apa deh guys? Sari kau video tuh. আৰু ফলেয়া আহি পাই গলেহি অনুষ্ঠানটো আমাৰ খোৱাঙৰ নাহনি গাঁৱত পতা হৈছে আৰু ইয়া ফিলখনতে বহুৱা নৃত্যটো প্ৰদৰ্শন কৰা হ'ব আৰু ফলে পেন্ডেলো দি থৈছে কাৰণ ৰাতিকে হাসকেতি খন্ধিয়া আছে তাত ৰিডি ব্ৰংকি আহিব চাও ৰাতিকে আহিব পাউনে ন আৰু ফলে গৰমৰ দিন হাতত বৰফ লৈ খাই আছে খুব আমিও খাইছিলোঁ আৰু ফলে ইয়া দিনভগৰিয়া হৌহুছৱালি নাচ গান চলি আছে মানু নাই এতিয়া কিন্তু অলপ পাছত পুৰা ভিৰ হৈ যাব ইয়াত আৰু এইফালে ইয়াৰ ভিতৰত বহুৱাসকল ৰেডি হৈ আছে আৰু এইফালে ঢুলীয়া নাচনী আদৰি আনিবলৈ ৰৈ আছে ওচৰত গৈ দেখাই দিছোঁ বোলো এইফালে ইয়াত ঢুলীয়া নাচনী ৰেডি আৰু এইফালে ইয়াতে কাপোৰ মিট আছে তাৰ ভিতৰত বহুৱাসকল ৰেডি হৈ আছে আৰু এনেকৈ বহুৱা কেইটামান ওলাই আহিলে এই ৰাস্তা পা চাই থকাকৈ মানুহ কেইটামানত খেদি আছে মানে হাতত এই কলপাতৰ ঠাইডাল লৈ পিনে খেদি ফুৰিছে খেলে বা খেদি ফুৰিছে তাহাঁতক আৰু এইফালে এনেকৈ তাহাঁতি গাত গোটেই এনেকুৱা কলপাতটো চিৰিলি চিৰিলি গৈ পিনে গোটেই গাত এনেকৈ পিন্ধি লয় আৰু গোটেই গাটোতে ৰং লগাই লয় এইফালে ইয়াত বহুৱাসকল ওলাই আছে বেছি সময় নাই আৰু খন্তেক সময়ৰ পাছতে অনুষ্ঠান আৰম্ভ হ'ব আৰু মোক তাত ভিডিঅ' কৰিব নিদিলে তাৰপৰা পঠিয়াই দিলে মই কেইটামান মানুহে তাত ভিতৰত সোমাই ভিডিঅ' কৰিছিলে মই ভাবিলোঁ ভিডিঅ' কৰিব পাৰি বাট ভিডিঅ' কৰাটো তাত এলাও নাই বোলে ভিডিঅ' নকৰিবা বোলে আপুনিও যদি কেতিয়াবা বহুৱা চাবলৈ যায় তেতিয়া এয়া য'ত ওলাই থাকে সিহঁতৰ জংঘলৰ ভিতৰত তাত গৈ পিনে ভিডিঅ' নকৰিবগৈ তাত অকল মানে গাঁৱৰ বুঢ়া মানুহবিলাক সোমায়গৈ আৰু বহুৱাসকলে ইয়াত কলপাতৰ ঠাইডাল লৈ পিনে মানুহৰ গালৈ ডলি মাৰি দিয়ে ডলি মাৰি পিনে খেদাই দিয়ে ইয়াত মানুহজন আছিলে বৰ মুখত বৰ বেয়াকৈ লাগিলে মানে মানুহজনৰ ময়ো খালোঁ ইয়াত এচাটচনি ভিডিঅ' কৰিব যাওঁতে বাৰু বাকী যি কি নহওক এইফালে বহুৱাখিনি ওলাই আহিলে এতিয়া সেই ফিল্ডখনলৈ যাব ফিল্ডখনত নৃত্য প্ৰদৰ্শন কৰিবগৈ এইফালে বগা কাপোৰে ঢাকি লৈ গৈছে তাত বগা কাপোৰখন আঁতৰাই দিবগৈ মানে তাত আৰু এই গায়ন লগত গায়ন বায়ন আছে গায়ন বায়নে মানে বহুৱাসকলক আগুৱাই লৈ গৈ আছে আৰু পাছে পাছে বিহু টিমটো আৰু এইফালে সকলোৱে বহি সেৱা লৈছে আৰু অলপ পিছতে বগা পৰ্দাখন আঁতৰাই দিব আৰু বহুৱাসকলে তেওঁলোকৰ নৃত্য প্ৰদৰ্শন কৰিব আৰু এইফালে বহুৱা নৃত্য আৰম্ভ হৈ গ'ল আৰু ইয়াৰ উৎপত্তিৰ কথা যদি ক'ব যাওঁ ধাৰণা কৰা হয় যে বহুৱা নৃত্যৰ লগত অহংকাৰী দাম্ভিক দশৰাজৰ তিৰস্কাৰৰ নিন্দাত অপমান হোৱা শিৱ আৰু সতীৰ কাহিনী জড়িত হৈ আছে একচুৱেলি দশৰাজে শিৱক অপমান কৰিছিলে যে তাৰ কাৰণে সতীয়ে অভিশাপ দিছিলে যে দশৰাজৰ মূৰত ছাগলীৰ মুণ্ড লাগিব বুলি চ' আপোনালোকে যদি মন কৰে দেখিব যে ইয়াত যোনজন মেইন বহুৱা থাকে তেওঁ মূৰত মানে দুটা শিং লগাই লোৱা হয় ছাগলীৰ শিং চ' একচুৱেলি তেওঁ মানে দশৰাজৰ অভিনয়টো কৰে মেইনলি ক'ব গ'লে শিৱভক্ত সোণোৱাল কছাৰীসকলে শিৱক সন্তুষ্ট কৰিবলৈ এই বহুৱা নৃত্যটো কৰা হয় আৰু লগতে যাতে অপায় অমংগল বা বেমাৰ আজাৰ তেনেকুৱাবিলাক যাতে সমাজৰ পৰা আঁতৰি যায় চ' তাৰ কাৰণে এই বহুৱা নৃত্যটো কৰা হয় আৰু ইয়াত এজন বহুৱা থাকে আৰু এজনী বহুৱনী আৰু বাকী কিছুমান নাচনী থাকে আৰু যি গায়ন বায়নৰ তালৰ সুৰে সুৰে নৃত্য প্ৰদৰ্শন কৰি যায় আৰু বহুত কম ঠাইত এই অনুষ্ঠানটো আয়োজন কৰা হয় এতিয়া ইয়াত এবাৰ চৌপত্তৌতম দ্বিবাৰ্ষিক বহুৱা নৃত্য অনুষ্ঠান আয়োজন কৰা হৈছে খোৱাঙৰ নাহৰণিত আৰম্ভণি হৈছিল ডিব্ৰুগড় জিলাৰ জামিয়া অঞ্চলৰ ধমল গাঁৱত বহাগ মাহৰ শেষৰ যিকোনো এটা দিনত পতা হৈছিল আৰু তেতিয়াৰ পৰা আৰম্ভ কৰি আজিলৈকে চলি আছে এনেকৈ এয়াই আছিল বহুৱা নৃত্য সোণোৱাল কছাৰীসকলৰ এক লোকনৃত্য কি পাৰিলোঁ দেখালোঁ আপোনালোকক আৰু সেইফালে আগত গৈ আছে বহুৱাসকল আৰু ফিল্ডখন তিনিপাকমান দিয়া হয় তিনি চাৰিপাকমান দি পিনে সামৰি দিয়া হয় আৰু পাছে পাছে গায়ন বায়ন আৰু তাৰ পাছত এয়া ঢুলীয়া নাচনী নৃত্য প্ৰদৰ্শন কৰি গৈ আছে আৰু সোণোৱাল কছাৰীসকলৰ লোকবিশ্বাস যে এই নৃত্যৰ দ্বাৰা সমাজৰ পৰা অশান্তি আৰু অপায় অমংগলবিলাক দূৰ কৰি শান্তি প্ৰতিষ্ঠা কৰা হয় শেষত ভিডিঅ'টো ইয়াতে সামৰিছোঁ একচুৱেলি অনুষ্ঠানটো 7 তাৰিখে হৈ গৈছিলে মই একচুৱেলি এডিটিঙত বহিব পৰা নাছিলোঁ চব মান দেৰি হ'ল
আৰু বাকি জি পাইলু জনাব চেষ্টা কৰিলো আপোনালোকক ইমান ভালকে নাজানো যদি কিবা ভুলকে কিবা কিবি কোৱেশ্চন দে ক্ষমা কৰিব আৰু কোনবাই আৰু কিবা জানে যদি কমেন্টত জনাব বাকি আৰু ভিডিওটো বা কিবা এটা জানিলে বুজিলে যদি বহুৱা নিতৰ বিষয়ে ভিডিওটো লাইক এটা কৰি দিব আৰু চেনেলটো সাবস্ক্রাইব কৰিব থ্যাংক ইউ।